পয়সা পাতি এটকা হাতত নাই, চিৰিয়াখানা চাবলৈহে যায়। অ মহাৰাজ ওলাই আহ। কি হল ঐ, তেতু ফালি মৰিছ যে? ৰচোন পয়সা কাক দায়িত্ব দিলে এতিয়া? ঐ সেনাপতি মন্দিৰ একদম ৰাজবলৰ পইচা লৈ একদম লৈ। এই চাইডৰ লকাৰ টোপা নে চাইডৰ টোপা? নহয় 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 নহয়, মোৰ লকাৰ টোপা নহয়, মোৰ টোপাত হয়। কি পইচা নুখুলিবি? মোৰ লকাৰ টোপা। অ সেইবোৰ কি অন্যায় কৈছে আকৌ? তাত মোৰ পইচা আছিলে। মই একদম বেয়া পাইছোঁ দেই, এই মহাৰাজৰ ৰাজ্য থাকি একদম বৰ বেয়া পাইছোঁ আৰু। মই ওলাইহে যামগৈ এইখন ৰাজ্যৰ পৰা আৰু একদম। বেয়া পাওঁ কি দিব কথা? অ ভীম আমি যাওঁ দেই। ঐ তই কাক দাঁত দিলি? ভীমকহে দিছোঁ। ঐ ভীম ৰাজ্য পৰা তোকে দিলোঁ মই, ভালকৈ চাবি দেই, ভালকৈ ভালকৈ চাবি। মহাৰাজ মই চলাইছো তহঁতি পাহাৰ চা, পাহাৰ চা। অ পাহাৰ বৰ ডাঙৰ পাহাৰ দেই, চা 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 তহঁতি পাহাৰ চা। মোৰ কামুৰি থাকিবি, পইচা পাতি পাবা, মোৰ কামুৰি থাকিব, মই তহঁতক কালি। আমি এতিয়া এ টি এমটো আমি যাম এতিয়া এ টি এমত। নহয় নহয় মোৰ মোৰ কামটো লাগিব নহয়। অ মই এবাৰ মহাৰাজ বৈ লৈ আহিছিলোঁ। পালোহি ন, ক'ত ওলোৱাই নাই দেখোন? ভিতৰলৈ যাব লাগিব, ভিতৰলৈ যাব লাগিব, ভিতৰত যাব লাগিব। হয় হয় অ ভিতৰত আছে বোলে। হেল্ল' গাইজ, মহাৰাজৰ লগত আহি আহি আমি এয়া চিৰিয়াখানাৰ ভিতৰত পালোহি। চিৰিয়াখানাৰ ভিতৰত আহি আমি এতিয়া ফাৰ্ষ্ট আমি টিকট কৰিব লাগিব। মহাৰাজে এইটো টিকট আমাক কৰি দিম বুলি কৈছে। মই এতিয়া মই ব্যৱস্থা কৰি দিছোঁ। অঁ মানে বাকী ইয়াতে টিকট কাউণ্টাৰ আছে, টিকটটো আমি কৰি লওঁ, তাৰপিছত আমি চিৰিয়াখানা চাম, কি কি চাম, কি কি আপোনালোকে কি কি দেখিম মানে সেইখিনি আপোনালোকে উপভোগ কৰক। মই আকৌ বাহিৰত থাকিবলৈ নাই, আকৌ মই কৈ দিছোঁ আকৌ। সকলোৰে কাৰণে টিকটৰ ব্যৱস্থা কৰি দিয়া হৈছে, মই সেনাপতিক অৰ্ডাৰ দিলোঁ। অ'কে অ'কে, থেংক ইউ। মোৰ ভাগৰ টিকটটো কৰি ল'লে দেই, ফ্ৰীকৈ সোমাব পাৰছা। এয়া টিকট আমি কৰি ল'লোঁ, তাৰপিছত আমি যাম এতিয়া ভিতৰলৈ। ভিতৰত গৈ গৈ কি কিনো দেখিম, জীৱ জন্তু চব। অ' হাতী ওলালে বুলি হৈছিল মই। এয়া এটা সুন্দৰ পৰিৱেশ, বহুত ধুনীয়া পৰিৱেশ। বাকী চাওকচোন বাহিৰখিনি দেখিয়ে বহুত ভাল লাগিছে, ভিতৰখন যে কিমান ভাল লাগিব মানে মই এতিয়া নকওঁ, বাকী আপোনালোকে গৈ পিনি দেখিব বলক মোৰ লগতে। এয়া মহাৰাজ আমি সোমাই গ'লোঁ এয়া ভিতৰত কৰিছে। এয়া চোৱা তোমালোকে সৰ পঢ়োঁ, জুম কৰি দিয়া মন্ত্ৰী। অঁ দিছোঁ দিছোঁ। অ বহুত আছে ন, আৰু এইফালে হা, এইফালে সৰ্পহ ন, অ সৰ্পহ দেখিলোঁ দেই। অঁ জিৰাফ আমি বেলেগ ৰাস্তা যাব পাৰিম মহাৰাজ। অ বৰ ডাঙৰ দেই, কোনটো যাব সেইফালে দেখাই দিব জেব্ৰা। অঁ কনজুম কৰি দিবা
এইয়া জেব্রা ওকে জেব্রা ন আমি সবা সাংগব লাগ মহাজ এই রাস্তাতে দি হ্যাঁ পেঙ্গুইন মই হেইটো দেখাম হ্যাঁ কেঙ্গারু দেখো আগো বাকি মানুহখিনি চাই আছে মহাজ আহা কোনকালে আহক আপনালোক অ গৈ আছো খেনাপতি কিবা খোৱাবা ব্যৱস্থা হ'ব নেকি মহাৰাজ কলে আনিলো মহাৰাজে মোক একদম তলদিয়াই নামিব পাৰিম আকৌ আমি এইফালে আছে পাবিব গৈ আছো ৰঙালাও খাই আছো আমি যোৰহাটৰ পৰা আহিছো আমি যোৰহাটৰ পৰা আহিছো চাই দিয়া কোলা ভালুক দা অ খাবলৈ পায় খাবলৈ পাই যোৱা হ'ল অকল খাব লাগে তেহেঁতক অকল খাব লাগে বেয়া পাইছো দিয়া তহঁতক আমি যাওঁগে বাঘকে চাংগে কি দেখি এইফালে মই তোক দেখাম এতিয়া ভালুক ভালুক কটা জুম কৰি দিবা অ অ হেয়া ও ৰাইচ ইজ ভালুক চাই লোৱা ৰঙালাও খাই আছো অ কাইদেউ ভালকৈ মানুহ এই টিকুট আহিছে এইফালে চোৱা আমি যোৰহাটৰ পৰা আহিছো চাওঁ অ আমি যোৰহাটৰ পৰা আহিছো চাই দিয়া অ কোলা ভালুক দা অ খাবলৈ পায় খাবলৈ পাই যোৱা হ'ল অকল খাব লাগে তেহেঁতক অকল খাব লাগে আৰু এতিয়া ভালুক দেখিলো বাৰু ভালকে গুৰুত্ব দি দিলে বাৰু এতিয়া আমি কি চাম এতিয়া বাঘ চাম বোলা বাঘ অ ভয় লাগিছে মোক ভয় কৰিব লাগে মই আছো মই আছো মই খানাপতি আছে মই আছো টেনচন ল'ব লাগে ক'ত ক'ত মহাৰাজ অ মহাৰাজ ক'ত সোমাই দে সোমাই সোমাই গ'ল অ হেৰিটো গোটেই ষ্টাইলি দিছে গোটেই এইফালে চা দুখ নকৰিবি কোন আনিলো তই বেয়া পাইছা কেলে বা চাই কোন বুজা চাই বা নুবুজা সঁচাকে মই আমি একো আনিলো আমি বিহুমাই পেলাই আহিছিলো ভয় নহয় ইয়াৰ কথা মই গম নাপাওঁ নহয় গম মানে ইমান মেছেজ দিলে বোলে কিবা এটা লৈ আহিবি বোলে অ কোন এইফালে চাচোন কান্দিছে নে কিয়ে কৈছে কো ধৰিব পৰা নাই দেই চবে বেয়াহে পাইছে আমাক আজি মই সেইকাৰণে কৈছিলোঁ আপুনি কিবা কিবি লৈ আহিবলৈ অ মন্ত্ৰী মন্ত্ৰী অ সেনাপতি অ সেনাপতি এই তোমাক এই কেলে এ টি এমৰ পৰা পইচা উলিয়াই পিনি কিবা কিবি লৈ আহিব দিছিলি সিহঁতক কেলে নানিলা সেয়া মোক বেয়া পাইছে দেখিছে নে নাচালে বোলে হা ভালুক হা পেহী অ তয়ো বেয়া পালি হয় নে এইফালে চা অ দুখ নকৰিবি তই ইফালে মোক কৈছ এইফালে চাই দেচোন এবাৰ সেইকাৰণে কৈছো তই কিবা কিবি লৈ আহিব দিছিলো নে বাৰু কচোন বাৰু নাচাই এতিয়া আমাৰ এতিয়া কোনেও নাচায় এতিয়া মই গম পাই গ'লো আৰু সঁচাকে ই কি হ'ল ইয়াৰ কি হ'ল অ এইফালে চা এইফালে আকৌ নাহে নাহে মই গম পালোঁ ই নাহে আহিব নোৱাৰে ক'ত আহিব এই বহুত কিবা কিবি জন্তু দেখিছোঁ কিন্তু নামটো নাজানো হ'লেও মানে একদম চাবলৈ মন গৈ আছিলে বাঘ সিংহ তাৰপিছতে ভালুকো দেখিলোঁ বাকী কেমেৰাটোত মানে দেখুৱাবলৈ অকণমান অসুবিধা হয় বাকী চাই থাককচোন আপোনালোকে মোৰ লগতে উপভোগ কৰক শগুন ক'তা অঁ শগুন মই কিন্তু একদম সিংহ চাবলৈহে মন আছিলে দেই সিংহ হা সিংহ নি অঁ সিংহ অঁ শুনিছে অ মহাৰাজ মই কিন্তু একদম ভাল নাখানা আকৌ দেই গৰুটোকে চুপদিল লগাই সিংহ কৰি দিছে নি গৰুৱে আপনি অসমীয়া মানুহ নাজানে কি বাচুটা কি জানাতে ডাঙৰ লাগিছে গড় মোৰ ফটোগ্ৰাফ মাৰি দিয়া গড়ৰ লগত হা গড়ৰ লগত
ঘরের আগে ফটো মারি দিছো তোমাক দিয়া হয় গড় মহারাজ বাৰু মই গড়টো দেখিলো এতিয়া আমি ইয়াৰ পিছত কি দেখিম উৎপক্ষী দেখাম বোলা হা উৎপক্ষী উৎপক্ষী ঐ উৎপক্ষী দেখাবা গোটেই দেখোন নিত্যানন্দ হাজৰিকাই দেখোন ক'লা গৈছে বোলা মহাৰাজ বৰ ডাঙৰ দেই মহাৰাজ এতিয়া এই তাহাঁতক লগ নাপালোঁ বাৰু খোজকৰ যিখিনি মানে শিল্পী তাহাঁতক লগ নাপালোঁ মনটো বেয়া লাগিছে হ'লেও ভালেই লাগিলে আকৌ আমি গোটেইকেইটা আহিলোঁ ভাল লাগিলে কেন্দ্ৰামতী পৰিণ্য সামন্ত মোৰ গোটেই মানুহকেইটা আহিছে আৰু গোটেই মানুহকেইটা আজি মোৰ কথা শুনিছে মোৰ ভাল লাগিছে ৰেছপঞ্চ দিছে মোক এতিয়া কথাটো হ'ল আমাৰ প্ৰগ্ৰেমৰ আমি গাড়ীত পৰাহে কথা হ'ল দিয়ক কিন্তু মই এটা এটা কথাটো মই বেয়া পালোঁ কি আপুনি অকল পৰঠাহে খোৱালে পৰঠাই খোৱা আমি পৰিলে তাতকৈ মমো খাম তহঁতক চবকে সঁচাকৈ নে সঁচাকৈ এতিয়া হেৰি গাড়ীত উঠোঁগৈ আমি অঁ গাড়ীত উঠোঁগৈ অঁ ব'লক ব'লক যাওঁ ব'লক দেখা দে